লোকসভা নিৰ্বাচনত ভোটদানৰ বাবে বৰ্তমান কলিয়াবৰত মই দেখুৱাইছোঁ কলিয়াবৰৰ যি ভোটকেন্দ্ৰত আহি পেলাই এয়া ভোটদান কৰিবলৈ আহিছে মন্ত্ৰী কেশৱ মহন্তৰ লগত আহিছে মাতৃ আৰু ভাতৃ মণিভাধৱ মহন্ত মই দেখুৱাইছোঁ এয়া যি মন্ত্ৰী কেশৱ মহন্তই ভোটদান কৰিবলৈ আহিছে আৰু মাতৃক লগত লৈ আহিছে মই দেখুৱাইছোঁ ইয়াত যি তেওঁৰ যি ঘৰৰ ওচৰত থকা যিটো ভোটকেন্দ্ৰ তাত বৰ্তমান ভোটদান কৰিবলৈ আহিছে আৰু এয়া আমি দেখুৱাই আছোঁ কলিয়াবৰ পৰা দেখুৱাই আছোঁ কলিয়াবৰ পৰিৱেশ দেখুৱাই আছোঁ বৰ্তমান আজি ভোটদান কৰিবলৈ যে আহিছে আৰু আমি তেওঁ ভোটদানৰ পিছত তেওঁ মন্তব্য তেওঁ মাতৃৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু মাতৃ আছে লগত আহ ভোটদান কৰিবলৈ আহিছে আহি আৰু গণতন্ত্ৰ মহোৎসৱ বুলি কোৱা হয় কি ক'ব দাদা মাতৃ আহিছে লগত আৰু আজি গণতন্ত্ৰ মহোৎসৱ স্বৰূপ লোকসভা নিৰ্বাচনত আজি ভোটদান কৰিবলৈ আহিছে আপোনাৰ মাৰ দৰে বহু কিন্তু জ্যেষ্ঠ নাগৰিক আহিছে যথেষ্ট অসুবিধা নাছিল মাৰ লগত ভোট দিবলৈ আহি মই সকলোতকৈ মই মোৰ ভাল লাগিছে সেইকাৰণে মা ওলোৱাৰ কাৰণে মই অকণমান অপেক্ষাও কৰিছোঁ ৰৈ একেলগে আহিছোঁ আৰু মই ভাবিছোঁ মাতৃৰ আশীৰ্বাদৰ ওপৰত বেলেগ আশীৰ্বাদ নাই গতিকে মাতৃৰ আশীৰ্বাদ থাকি আগবাঢ়িলে সকলো কামেই সফল হ'ব কাজিৰঙা লোকসভা সমষ্টিত এইবাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ভোটগ্ৰহণ

মইতো গোটেই অসমত হিমন্তময় পৰিৱেশ দেখিছোঁ ভোট দিয়াজনো হিমন্ত বিশ্ব শৰ্মা কেণ্ডিডেটজনো হিমন্ত বিশ্ব শৰ্মা বিৰোধীজনো হিমন্ত বিশ্ব শৰ্মা তেওঁৰ যি উন্নয়ন আৰু বিকাশৰ ৰাজনীতি সকলোকে লৈ যি আগবাঢ়িছে মই ভাবিছোঁ এইবাৰ নিৰ্বাচনটো এটা হিমন্ত বিশ্ব শৰ্মাৰ নামত তেওঁৰ মানে কামৰ সৰ্বাধিক এটা যিটো সফলতা সেইটো ৰাইজে প্ৰতিদান দিবলৈ আগবাঢ়িছে আটাইতকৈ ভাল লাগিছে আৰু মায়ে কালিৰ পৰা সাজু হৈ আছে ভোট দিম বুলি ধুনীয়াকৈ সাজি কাচি ওলাই আহিছে দেখুৱাইছে বৰ্তমান ভোটদান কৰিবলৈ আহিছে আৰু তেওঁলোকে ভোটদান কৰিবলৈ আগবাঢ়ি গৈছে কিন্তু মই এটা কথা কৈছোঁ যে মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই কৈছে যে মই পুনৰ মা অলপ অসুস্থ তথাপিতো ইমান ভালকৈ আহিছে মা একদম ৰাতিপুৱাই সেৱা সৎকাৰ কৰি ৰেডি হৈ আছে ভোট প্ৰদান কৰিবলৈ আৰু মোৰো ভাল লাগিছে আজি ভোট দান কৰিম আৰু মই ভাবোঁ গোটেইকেইজন প্ৰাৰ্থী বহুত